নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক পুনৰ এবাৰ মোৰ ইউটিউব চেনেল কম্পিটিটিভ এক্সাম .com-লৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাগে গম পাইছেই মই ইতিমধ্যে অসম ছেকেণ্ডেৰী টেটৰ উপযোগী হোৱাকৈ কিছুমান ভিডিঅ' আপোনালোকলৈ আগবঢ়াই আহিছোঁ। আপোনালোকে যদি মোৰ আগৰ সেই ভিডিঅ'বিলাক চোৱা নাই তেতিয়াহ'লে আপোনালোকে মোৰ চেনেলটোত যাব, তাতে ভিডিঅ'ত ক্লিক কৰিলে সকলোবোৰ ভিডিঅ' চাই ল'ব পাৰিব। আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব। আৰু আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱী তথা আপোনালোকৰ ৰিলেটিভৰ মাজত শ্বেয়াৰ কৰিব, যাতে এই ভিডিঅ'টোৰ দ্বাৰা সৰহসংখ্যক লোক উপকৃত হ'ব পাৰে। গতিকে পলম নকৰাকৈ আজিৰ বিষয়বস্তুলৈ আগবাঢ়িছোঁ। আজি আলোচনা কৰিবলৈ লোৱা ব্যক্তিজন হৈছে এজন কবি তথা এজন ৰাজনৈতিক নেতা। তেওঁ হৈছে দেৱকান্ত বৰুৱা। আপোনালোকে যদি অসম ছেকেণ্ডেৰী টেটৰ চিলেবাছখন চাই, মানে অসমীয়া ছেকশ্যনটো যদি চাই, তেতিয়া আপোনালোকে দেৱকান্ত বৰুৱাৰ বিষয়ে দেখিব, দেৱকান্ত বৰুৱাৰ কবিতাৰ বিষয়ে বিশেষকৈ দিয়া হৈছে। গতিকে আজি দেৱকান্ত বৰুৱাৰ বিষয়ে কিছু কথা জানি লওঁচোন আহক। দেৱকান্ত বৰুৱাৰ জন্ম হৈছিলে 1914 চনত আৰু তেওঁৰ মৃত্যু হৈছিলে 1996 চনত। আৰু জন্মস্থান অৰ্থাৎ তেওঁৰ জন্ম ক'ত হৈছিলে, ডিব্ৰুগড়ত হৈছিলে। তেওঁৰ পিতৃৰ নাম কি আছিলে, নীলকান্ত বৰুৱা। স্কুলীয়া শিক্ষা ক'ত লাভ কৰিছিলে, নগাঁও চৰকাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ পৰা তেওঁ স্কুলীয়া শিক্ষা লাভ কৰিছিলে। আৰু কলেজীয়া শিক্ষা ক'ৰ পৰা লাভ কৰিছিলে, বানাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পৰা। এতিয়া মই দেৱকান্ত বৰুৱাৰ লগত সম্পৰ্কিত কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিবলৈ লৈছোঁ, যিবোৰ পৰীক্ষাত অহাৰ বহুত বেছি সম্ভাৱনা আছে। প্ৰথম প্ৰশ্নটো হৈছে, ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অসমীয়া সভাপতি কোন আছিল? ইয়াৰ উত্তৰটো হৈছে দেৱকান্ত বৰুৱা। দেৱকান্ত বৰুৱাই ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰথম অসমীয়া সভাপতি আছিল। আৰু ভাৰতীয় জাতীয় কংগ্ৰেছ কেতিয়া প্ৰতিষ্ঠা হৈছিলে, 1885ত। পৰৱৰ্তী প্ৰশ্ন, বৰুৱাদেৱে কোন চনত ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি আছিল? তেওঁ কোন চনত সভাপতি আছিলে, 1975চনৰ পৰা 1977চনৰ ভিতৰত, অৰ্থাৎ 1975ৰ পৰা 77ৰ ভিতৰত তেওঁ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি আছিল। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় জাতীয় কংগ্ৰেছৰ কাৰ সভাপতিত্বৰ কালত ভাৰতত জাতীয় জৰুৰী অৱস্থা ঘোষণা কৰা হৈছিল? আপোনালোকে জানেই চাগে ৰাষ্ট্ৰপতিয়ে তিনিটা জৰুৰী অৱস্থা ঘোষণা কৰিব পাৰে, এটা জাতীয় জৰুৰী অৱস্থা, এটা সাংবিধানিক অচলা অৱস্থাৰ বাবে জৰুৰী অৱস্থা আৰু এটা হৈছে বিত্তীয় জৰুৰী অৱস্থা। গতিকে ভাৰতীয় জাতীয় কংগ্ৰেছৰ কাৰ সভাপতিত্বৰ কালত জাতীয় জৰুৰী অৱস্থা ঘোষণা কৰা হৈছিল, দেৱকান্ত বৰুৱাৰ। পৰৱৰ্তী প্ৰশ্ন, দেৱকান্ত বৰুৱাই কেতিয়া কাৰাবাস খাটিবলগীয়া হৈছিল? তেওঁ তিনিবাৰ কাৰাবাস খাটিছিলে, এবাৰ 1930চনত, তাৰপিছত 1941চনত আৰু 1942চনত। পৰৱৰ্তী প্ৰশ্ন, ইণ্ডিয়া ইজ ইণ্ডিৰা এণ্ড ইণ্ডিৰা ইজ ইণ্ডিয়া, এই শ্লোগানটো কোনে দিছিল? এই শ্লোগানটো দিছিল দেৱকান্ত বৰুৱাই। আপোনালোকে এই প্ৰশ্নবিলাক ভালদৰে মনোযোগ দি চাব, এইবিলাক বহুত ইম্পৰ্টেণ্ট তথ্য হয় দেৱকান্ত বৰুৱাৰ লগত সম্পৰ্কিত। আপোনালোকে এই চাগে গম পাইছে দেৱকান্ত বৰুৱা এজন কবি হোৱাৰ লগতে এজন ৰাজনৈতিক নেতাও আছিলে। তেওঁ প্ৰথমে সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰিছিলে, তাৰপিছত তেওঁ ভাৰতীয় জাতীয় কংগ্ৰেছৰ সভাপতি আছিল, লগতে তেওঁ ৰাজ্যপালো আছিলে আৰু শিক্ষামন্ত্ৰীও আছিলে। পৰৱৰ্তী প্ৰশ্ন, দেৱকান্ত বৰুৱা কোনখন ৰাজ্যৰ ৰাজ্যপাল আছিল? তেওঁ বিহাৰৰ ৰাজ্যপাল আছিলে। পৰৱৰ্তী প্ৰশ্ন, দেৱকান্ত বৰুৱা কিমান চনৰ পৰা কিমান চনলৈ ৰাজ্যপাল পদত অধিষ্ঠিত আছিল? 1971চনৰ পৰা 1973চনলৈ, অৰ্থাৎ 1971ৰ পৰা 73লৈকে তেওঁ ৰাজ্যপাল পদত অধিষ্ঠিত আছিল। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ, বৰুৱাদেৱৰ কবিতাৰ সমষ্টি কি নামত প্ৰকাশিত হৈছিল?
এইটো মোস্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। পৰীক্ষাত অহাৰ প্ৰায় 99% মান পচিবিলিটি আছে, গতিকে আপোনালোকে ভালকৈ মনত ৰাখি থ'ব। সাগৰ দেখিছা, বৰুৱাদেৱৰ কবিতাৰ সমষ্টি সাগৰ দেখিছা নামেৰে প্ৰকাশিত হৈছিল। পৰৱৰ্তী প্ৰশ্ন, সাগৰ দেখিছা কেতিয়া প্ৰকাশিত হৈছিল, মানে কোন চনত প্ৰকাশিত হৈছিলে সাগৰ দেখিছা? এইটো হৈছে 1948 চনত। এই চনটোও মনত ৰাখিব, এইটো পৰীক্ষাত আহিব পাৰে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। কাৰ আদৰ্শত দেৱকান্ত বৰুৱাই কবিতাত নাটকীয় স্বৰগুক্তি অৰ্থাৎ ড্ৰেমেটিক মনোলগৰ প্ৰয়োগ কৰিছিল? কাৰ আদৰ্শৰ দ্বাৰা অনুপ্ৰাণিত হৈ দেৱকান্ত বৰুৱাই তেওঁৰ কবিতাত ড্ৰেমেটিক মনোলগৰ প্ৰয়োগ কৰিছিল? সেইজন হৈছে ৰবাৰ্ট ব্ৰাউনি। এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন হয়, পৰীক্ষাত আহিব পাৰে। পৰৱৰ্তী প্ৰশ্ন, কোনজন ব্যক্তি অসমৰ শিক্ষামন্ত্ৰী আছিল? এইটোও কিন্তু ইম্পৰ্টেণ্ট প্ৰশ্ন। কোনজন কবি অসমৰ শিক্ষামন্ত্ৰী আছিল? দেৱকান্ত বৰুৱা। পৰৱৰ্তী প্ৰশ্ন, দেৱকান্ত বৰুৱাৰ কবিতাৰ বিষয়বস্তু কি আছিল, অৰ্থাৎ তেওঁ কি কি বিষয়ক লৈ কবিতা লিখিছিল? মানৱীয় বীৰত্ব, নিয়তিৰ জয়ধ্বনি, জীৱনৰ অসহায়তা আৰু সংগ্ৰামৰ কলা দাৱৰ ভেদ কৰি প্ৰেমৰ যি এটা ক্ষণিক প্ৰভাৱ উজ্বলাই তোলা তাক স্থায়ী কৰাৰ প্ৰয়াস? তাৰপিছত মানৱীয় প্ৰেমৰ গৌৰৱ ঘোষণা, এইবিলাক বিষয়বস্তুক লৈয়ে তেওঁ কবিতা লিখিছিলে। আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট এইখিনিতে আছে, আধুনিক কবিতাৰ দুৱাৰ মুকলি কৰোঁতাসকলৰ ভিতৰত তেওঁ অন্যতম বুলি কোৱা হয়, অৰ্থাৎ তেওঁ এজন আধুনিক যুগৰ কবি আছিল আৰু তেওঁ আধুনিক কবিতাৰ দুৱাৰ মুকলি কৰোঁতাসকলৰ ভিতৰত অন্যতম আছিল। আৰু তেওঁলোকক যুদ্ধোত্তৰ কালৰ কবি বুলিও কোৱা হয় বা যুদ্ধোত্তৰ কালৰ কবি বুলি কোৱা হয়। পৰৱৰ্তী প্ৰশ্ন, বৰুৱাদেৱৰ উল্লেখযোগ্য কবিতাসমূহ কি কি? কেইটামান মই উল্লেখযোগ্য কবিতাৰ নাম দি দিছোঁ, আপোনালোকেও এইকেইটা পাৰিলে মনত ৰাখিব। এইকেইটা হৈছে দেৱদাসী, বিষকন্যা, কবিৰ কামনা, মনোৰমা আদি। এইবিলাক তেওঁৰ কিছুমান উল্লেখযোগ্য কবিতা। আজিৰ অন্তিম প্ৰশ্নলৈ আগবাঢ়িছোঁ। দেৱকান্ত বৰুৱাৰ মৃত্যু ক'ত হৈছিল? উত্তৰটো হৈছে নতুন দিল্লীত। এইবিলাকেই আছিলে দেৱকান্ত বৰুৱাৰ লগত সম্পৰ্কিত কিছুমান অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু উত্তৰ। আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ থাকিল। থেংক ইউ ছ' মাছ।